স্বাগতম আৰু এটা নতুন ভিডিঅ'লৈ আজি আমি জানিম কেনেকৈ পুথিভঁৰালৰ বিষয়ে ৰচনা লিখে প্ৰথমতে আৰম্ভণি কৰিব লাগিব আৰু ইয়াৰ মানে লিখিব লাগিব পুথিভঁৰাল আচলতে কি যে পুথিভঁৰাল মানেই সাধাৰণ অৰ্থত পুথি জমা কৰি ৰখা ঠাই বিশেষ কিন্তু প্ৰকৃত অৰ্থ যি ঠাইত অধ্যয়নৰ বাবে কিতাপ পত্ৰ আদি সংগ্ৰহ কৰি সংৰক্ষিতভাৱে জমা কৰি ৰখা হয় তাকেই পুথিভঁৰাল আখ্যা দিয়া হয় ইয়াৰ পিছতে লিখিব লাগিব পুথিভঁৰালৰ প্ৰকাৰসমূহ পুথিভঁৰাল সাধাৰণতে দুই ধৰণৰ ব্যক্তিগত ঘৰুৱা পুথিভঁৰাল আৰু ৰাজহুৱা পুথিভঁৰাল পুথিভঁৰালৰ আৱশ্যকতা কিয় প্ৰয়োজন আমাৰ কিতাপ মানুহৰ প্ৰকৃত বন্ধু কিতাপৰ যোগেদিহে জ্ঞান আহৰণ কৰিব পাৰে এজন মানুহে সকলো কিতাপ কিনিব নোৱাৰিব পাৰে বা প্ৰয়োজন হোৱা কিতাপখনো বজাৰত নেপাব পাৰে সেইবাবেই প্ৰয়োজনীয় কিতাপৰ বাবে পুথিভঁৰালৰ প্ৰয়োজন পুথিভঁৰালৰ কিতাপ পঢ়ি নিৰ্দিষ্ট ঠাইত থ'ব লাগে পঢ়াৰ সময়ত নীৰৱে থাকিব লাগে যাতে অন্য লোকৰ অসুবিধা নহয় সামৰণি পুথিভঁৰালে আমাক জ্ঞান দিয়ে বৰ্তমান বিভিন্ন ধৰণৰ শিক্ষামূলক কিতাপ আলোচনী ওলাইছে আমি পুথিভঁৰালত সেইবোৰ অধ্যয়ন কৰাৰ সুবিধা ল'ব লাগে নিজেও ঘৰত একোটা পুথিভঁৰাল গঠনৰ চেষ্টা কৰা ভাল ধন্যবাদ